মজাৰা স্বামীহহ তিনিজন লোকে ধৰখন কৰিছিল পত্নীক এমা পূৰ্বে বিবাহপাকত আবদ্ধ হৈছিল মহিলা গৰাকী আৰু এই ধৰখনৰ অভিযোগ উত্থাপন কৰিছে খুদ মহিলা গৰাকী আৰু গ্ৰেপ্তাৰ কৰা হল হুমায়ুন কবি নামৰ এই ব্যক্তিজনক জনাছে মুহূৰ্তৰ এক বিশেষ খবৰ টাইমিটৰ দৰ্শকসকল পত্নীক ধৰখন কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হল স্বামী পত্নীয়ে দিলে স্বামীৰ বিৰুদ্ধে ধৰখনৰ অভিযোগ দৰং জিলা পৰিষদৰ সদস্য হুমায়ুন কবিৰক গ্ৰেপ্তাৰ কৰা হৈছে স্বামীহহ তিনিজন লোকে ধৰখন কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে স্বামী ধৰখন কৰা বুলি খুদ অভিযোগ দিলে পত্নীয়ে এমাহ পূৰ্বে বিবাহপাকত আবদ্ধ হৈছিল মহিলাগৰাকী আৰু স্বামীহহ তিনিজন লোকে তেওঁক ধৰখন কৰাৰ অভিযোগ উত্থাপন কৰিলে আৰু স্বামীহহ তিনিজন লোকে তেওঁক ধৰখন কৰা বুলি যি অভিযোগ উত্থাপন হৈছিল তাৰ পাছতে এতিয়া গ্ৰেপ্তাৰ কৰা হৈছে স্বামী হুমায়ুন কবিৰক এমাহ পূৰ্বে হুমায়ুন কবিৰৰ সৈতে আবদ্ধ হৈছিল বিবাহপাকত আৰু এমাহ পাছতেই এই জঘন্য কাণ্ড সংঘটিত কৰিলে হুমায়ুন কবি নামৰ ব্যক্তিজনে স্বামী হুমায়ুন কবিসহ শফিকুল ৰহমান ছৈয়দুদ্দিন আহমেদ আৰু ফকিৰুদ্দিনে তেওঁক ধৰখনৰ অভিযোগ উত্থাপন হৈছে সেয়ে গ্ৰেপ্তাৰ কৰা হৈছে এই আটাইকেইজনকে ধূলা থানাত দিয়া গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনকে জনাইছে মুহূৰ্তৰ বিশেষ খবৰ টাইমিটৰ দৰ্শকসকলক পত্নীক ধৰ্ষণ কৰাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে স্বামী লগতে আন তিনিজন ব্যক্তিকো এমাহ পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল আৰু তাৰ পাছতে পত্নীক ধৰ্ষণ কৰিলে স্বামীসহ তিনিজন লোকে দৰং জিলা পৰিষদৰ সদস্য হুমায়ুন কবিৰক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ধূলা থানাত দিয়া গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে হুমায়ুন কবিৰক ধৰ্ষণ কৰা বুলি খুদ অভিযোগ দিলে পত্নীয়ে স্বামীসহ তিনিজন লোকে ধৰ্ষণ কৰা বুলি অভিযোগ উত্থাপন কৰিছিলে পত্নীয়ে আৰু ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনকে আৰু এই ঘটনা সংঘটিত হৈছে মংগলদৈত পত্নীক ধৰ্ষণ কৰাৰ অভিযোগত স্বামীক গ্ৰেপ্তাৰ কৰা হৈছে স্বামীসহ তিনিজন লোকে ধৰ্ষণ কৰা বুলি অভিযোগ উত্থাপন কৰিছে পত্নীয়ে এমাহ পূৰ্বে হুমায়ুন কবিৰৰ সৈতে আবদ্ধ হৈছিল বিবাহপাশত স্বামী হুমায়ুন কবিৰসহ শফিকুল ৰহমান ছৈয়দুদ্দিন আহমেদ ফকিৰুদ্দিনক গ্ৰেপ্তাৰ কৰা হৈছে ধূলা থানাত দিয়া গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনকে ক'ব বিচাৰোঁ আৰু মোৰ ঘৰুৱা খণ্ডন যিহেতু মোৰ পাৰিবাৰিক সমস্যা সেইটো মই মিডিয়াৰ আগত ক'ব নিবিচাৰোঁ সেইটো আজি এটা আদালতত বিচাৰ হৈ আছে এটা ৰিজাল্ট ক'ব আপোনালোকে গমে পাব সঁচা কোনটো মিছা কোনো আপোনাৰ ওপৰত কেছ দিছে ভাই মোৰ নামত কেছ কোনে দিছে মোৰ মেছেজে কৰিছে মোৰ নামত এক নম্বৰ দিছে গোটেই পৰিয়াল হৈ দিছে টোটেল কেইজনৰ নামত কেছ দিছে অভিযোগটো আচলতে ধৰ্ষণ কৰাৰ কথাটো কৈছে মিছা অভিযোগ এটা আনিছে এনেকুৱা এনেকুৱা নালাগিছে তো যোৱা 25/11 তাৰমানে যোৱা মাহৰ 25 তাৰিখে এগৰাকী মহিলাই হুমায়ুন কবিৰ তেওঁ জেড পি চি মেম্বাৰ হয় আৰু তিনিজনৰ এগেইনষ্টত এটা তাৰমানে যৌন নিৰ্যাতনৰ এটা এজাহাৰ দাখিল কৰিছিলে গেংৰেপৰ সেই সংকটত আমি এটা গোচৰ ৰুজু কৰি আমি তদন্ত অব্যাহত ৰাখিছিলোঁ তদন্তৰ শেষত তেওঁ মানে আমাৰ জেড পি চি যিজন হুমায়ুন কবিৰ বুলি আছে তেওঁৰ এগেইনষ্টত কিছু সংখ্যক আমি ছাফিচিয়েণ্ট এভিডেন্স পাইছোঁ পাই পেলাই যোৱাকালি তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে এই কেছৰ সংক্ৰান্তত কেছ নম্বৰটো হৈছে 366/2021 এই কেছত হুমায়ুন কবিৰ আছে তেওঁৰ ভাতৃ শফিকুৰ ৰহমান আৰু দুজন আছে জৈনুদ্দিন আহমেদ আৰু ফকৰুদ্দিন বুলি ৰাজে মুহূৰ্তৰে বিশেষ খবৰ টাইমিটৰ দৰ্শকসকলক এমাহ পূৰ্বে বিবাহপাশত আবদ্ধ হৈছিল এই দম্পতীহাল আৰু স্বামীহ তিনিজন লোকে দলবদ্ধ ধৰ্ষণ কৰাৰ অভিযোগ উত্থাপন কৰিছে মহিলাগৰাকী আৰু ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে আটাইকেইজনকে দৰং জিলা পৰিষদ সদস্য হুমায়ুন কবিৰক গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে ধৰ্ষণ কৰা বুলি খুদ অভিযোগ দিছিল পত্নীয়ে স্বামী হুমায়ুন কবিৰসহ শফিকুল ৰহমান জৈনুদ্দিন আহমেদ আৰু ফকিৰুদ্দিনক গ্ৰেপ্তাৰ কৰা হৈছে ধূলা থানাত দিয়া গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে আটাইকেইজনকে এমাহ পূৰ্বে যি বিবাহপাশত আবদ্ধ হৈছিল আৰু এমাহ পাছতে স্বামীসহ তিনিজন ব্যক্তিয়ে দলবদ্ধভাৱে ধৰ্ষণ কৰা বুলি অভিযোগ উত্থাপন কৰিছে খুদ পত্নীয়ে আৰু ধূলা থানাত দিয়া গোচৰৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হৈছে স্বামী হুমায়ুন কবিৰক